সকলকে নমস্কাৰ জনাই মোৰ নতুন এটা ভিডিঅ'লৈ মই বিশ্বজ্যোতি শইকীয়া স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে এটা উপযোগী ভিডিঅ' লৈ আহিছোঁ। আজি আপোনালোকৰ কাৰণে এটা ভাল খবৰ লৈ আহিছোঁ, বিশেষকৈ সাহিত্য অনুৰাগীসকলৰ কাৰণে এটা ভাল খবৰ, চুঙাজানবাসী ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা ভাল খবৰ আৰু অভিভাৱকসকলৰ কাৰণে এটা ভাল খবৰ। গতিকে আজিৰ ভিডিঅ'টো আপোনালোক সকলোৰে কাৰণে উপকাৰী আৰু উপযোগী ভিডিঅ' হ'ব, গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। আপোনালোকক দিব খোজা ভাল খবৰটো সন্ধানত এয়া ঘৰৰ পৰা যাত্ৰা আৰম্ভ কৰিছোঁ। পথৰ অৱস্থা অতি জৰাজীৰ্ণ আৰু বিধ্বস্ত। এইটো আপোনালোকে অতি এলাপচা পথ বুলি নাভাবিব, এইটো 94 নং বিধানসভা সমষ্টিৰ অন্তৰ্গত ধনশিৰি মহকুমাৰ সীমান্তৱৰ্তী অঞ্চল চুঙাজানৰ মাজেৰে যোৱা এটা অতি গুৰুত্বপূৰ্ণ ৰাস্তা। এই পথটোৱে বোকাজান হৈ ডিমাপুৰৰ লগত সংযোগ স্থাপন কৰিছে। এই যে দেখিছে গাঁতবোৰ, বৰষুণৰ বতৰত এইবোৰ একো একোটা পুখুৰী, গতিকে এইফালে আহিলে যেনি তেনি চকু ফুৰাই নাযাব, অন্যথা আপোনাৰ অঘটন কিন্তু ঘটিব পাৰে। আৰু আহিলেও লগত কিন্তু তিয়নিখন লৈ আহিবলৈ নাপাহৰিব, অন্ততঃ বাৰিষা দিনকেইটাত। এয়া হৈছে চুঙাজান চাৰিআলি। উবলৈ গ'লে থানাখন পাব, মোৰ গন্তব্যস্থান পশ্চিমলৈ। যদিও তাৰ আগতে আপোনালোকক চুঙাজানৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো অকণমান দেখুৱাই ল'ব খুজিছোঁ। এয়া হৈছে চুঙাজানৰ একমাত্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ। এতিয়াও উন্নত চিকিৎসা ব্যৱস্থা ইয়াত উপলব্ধ হোৱা নাই। আশা কৰিছোঁ ৰজাঘৰীয়াই বৃহত্তৰ চুঙাজানবাসী ৰাইজৰ সুবিধাৰ্থে যিমান পাৰে সোনকালে উন্নত চিকিৎসা ব্যৱস্থা আৰু উন্নত সা সুবিধাসমূহ উপলব্ধ কৰাব। আজি আপোনালোকক দেখুৱাব খোজা আৰু মোৰ ভিডিঅ'টোৰ মূল বিষয়বস্তুটোৱে হৈছে এইটো হৈছে পথৰ পুথিভঁৰাল ষ্ট্ৰীট লাইব্ৰেৰী। এই লাইব্ৰেৰীটো প্ৰান্তোষ দাস ফাউণ্ডেশ্যন আৰু ধনশিৰি মহকুমা আৰক্ষী প্ৰশাসনৰ উদ্যোগত এই স্থানত প্ৰতিষ্ঠা কৰা হ'ল। কিছুদিনৰ আগতে এই স্থানত এই পথৰ পুথিভঁৰালটো প্ৰতিষ্ঠা কৰা হৈছিল। এই পথৰ পুথিভঁৰালটো প্ৰতিষ্ঠাৰ আঁৰত সেই সময়ৰ ধনশিৰি মহকুমা আৰক্ষী বিষয়া আৰু বৰ্তমানৰ উপ আৰক্ষী অধীক্ষক হিচাপে পদোন্নতি লাভ কৰা তিনয়ন ভূঞা ছাৰৰ মূল অৰিহণা আছে। আৰু তেখেতৰ উদ্যোগ আৰু প্ৰচেষ্টাতেই প্ৰান্তোষ দাস ফাউণ্ডেশ্যনে এই স্থানত এই পথৰ পুথিভঁৰালটো প্ৰতিষ্ঠা কৰিলে। আৰু এইটোও এটা আমাৰ সাহিত্য অনুৰাগী পঢ়ুৱৈসকলৰ কাৰণে যেন ভাল খবৰ নহয়, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও এটা ভাল খবৰ, যিহেতু বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰী বা আমাৰ মাজত এই কিতাপ পঢ়াৰ যিটো অভ্যাস, এই অভ্যাসটো নোহোৱা হৈছে। আমি আশা কৰিছোঁ সুদূৰ ভৱিষ্যতে উঠি অহা প্ৰজন্মটোৰ মাজত এই পুথিভঁৰালটোৰ জৰিয়তে কিতাপ পঢ়াৰ এক সু অভ্যাস গঢ় লৈ উঠিব। এই পুথিভঁৰালত বহু নামী দামী প্ৰতিষ্ঠিত লিখকৰ তত্ত্বগধুৰ গ্ৰন্থৰ পৰা আৰম্ভ কৰি শিশু উপযোগী বিভিন্ন ধৰণৰ কিতাপ, আলোচনী ইত্যাদি ইয়াত আছে। গতিকে সকলোৱে আহক আৰু কিতাপ পঢ়াৰ আনন্দ লাভ কৰক। যিহেতু এই পুথিভঁৰালটোৰ কথা বহুতেই নাজানে, গতিকে মই অকণমান আভাস আপোনালোকলৈ আগবঢ়াইছোঁ। এই পুথিভঁৰালটো আছে চুঙাজান চাৰিআলিৰ পৰা পশ্চিম দিশত, অৰ্থাৎ ৰেল ষ্টেচনৰ ফালে অলপমান দূৰ আহিলে আপোনালোকে এই পুথিভঁৰালটো বাটৰ কাষতেই দেখা পাব। আৰু এই পুথিভঁৰালটোৰ পিছফালে থকা এই ঔষধৰ দোকানখনত খবৰ কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব। আপোনালোকে ফ্ৰীতে এই পুথিভঁৰালৰ কিতাপ পঢ়িবলৈ পাব, কিন্তু কেইটামান নীতি নিয়ম আপোনালোকেও মানি চলিব লাগিব, মানে পাঠকসকলে মানি চলিব লাগিব। প্ৰথম কথা হ'ল কি, আপোনালোকে এবাৰত মাত্ৰ এখন কিতাপহে পঢ়িবলৈ নিব পাৰিব। আৰু 2 নম্বৰ হ'ল কিতাপখন এসপ্তাহৰ ভিতৰত আপোনালোকে ঘূৰাই দিব লাগিব। 3 নম্বৰ হৈছে কিতাপখন নিওঁতে বা দিওঁতে আপোনালোকে ইয়াত পঞ্জীয়ন কৰি নিব লাগিব। আৰু বহুতে এনেকুৱা কৰে, বিশেষকৈ পুথিভঁৰালবিলাকৰ ক্ষেত্ৰতেই হওক বা ব্যক্তিগতভাৱে কাৰোবাৰ পৰা কিতাপ ধাৰলৈ নিয়াৰ ক্ষেত্ৰতে হওক, আমাৰ মানুহবিলাকে কিতাপবোৰ পঢ়ি সময়মতে ঘূৰাই নিদিয়ে। গতিকে সময়মতে ঘূৰাই দিয়াটো আপোনালোকৰো এটা দায়িত্ব আছে। গতিকে এটা ভাল অনুষ্ঠান, এটা ভাল ব্যৱস্থা এটা হৈছে, গতিকে ব্যৱস্থাটো জীয়াই ৰাখিবৰ কাৰণে আমি সকলো সহযোগ কৰিব লাগিব। গতিকে সময়মতে কিতাপবোৰ ঘূৰাই দিব আৰু যাতে কিতাপবোৰৰ কোনো হানি বিঘনি নহয় তাৰ ওপৰত গুৰুত্ব ৰাখিব। আৰু ইয়াৰ উপৰিও ইচ্ছা কৰিলে আপোনালোকে 2 এখন কিতাপ এই পুথিভঁৰালৰ কাৰণে দান হিচাপে আগবঢ়াব পাৰিব। এইবাৰ আহক চুঙাজান সাপ্তাহিক বজাৰখননো ক'ত বহে এবাৰ চাওঁ। পুথিভঁৰালৰ অকণমান আহিয়েই সোঁফালে ঘূৰি দিলেই সাপ্তাহিক বজাৰখন পাব। প্ৰতি শনিবাৰে এই স্থানত সাপ্তাহিক বজাৰখন বহে।
গ্ৰাম্যাঞ্চলত প্ৰয়োজনীয় আটাইবোৰ সামগ্ৰী ইয়াত পোৱা যায়। এইফালে হৈছে চুঙাজান ৰেল ষ্টেচনটো। বৰ্তমান ইয়াত মাত্ৰ এখন ট্ৰেইনহে ৰয়, পেছেঞ্জাৰ ট্ৰেইনখন, সৰু ষ্টেচন। আৰু ভৱিষ্যতে ষ্টেচনটো সম্প্ৰসাৰণ হ'ব, তাৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। শুনামতে ইয়াত এটা ৰেলৱে বিভাগৰ ডাঙৰ গোডাউন হ'ব। পুথিভঁৰালটোৰ পৰা 50 মিটাৰমান আহি বাওঁফালে ঘূৰি দিলে এয়া চুঙাজানৰ ৰাজহুৱা ভৱনটো, আৰু আগলৈ এই কেঁকুৰিটো ঘূৰি দিলে পুনৰ আমি ৰেল লাইনত উঠিম। আপোনালোকে দেখিছে যে এই ৰেল লাইনটোত বৰ বিপদসংকুলভাৱে এটা বৃহত্তৰ অঞ্চলৰ ৰাইজ অহা যোৱা কৰিবলগীয়া হয়। স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলেও যথেষ্ট অসুবিধা ভোগ কৰে, আৰু চুঙাজানবাসী ৰাইজৰ এইটো এটা দীৰ্ঘদিনীয়া সমস্যা। কোৱা শুনিছোঁ আংশিকভাৱে হ'লেও এই সমস্যাটো সমাধানৰ পথ এটা ওলাইছে। ৰেল লাইনৰ তলেদি এটা সুৰংগ নিৰ্মাণ হ'ব। যি কি নহওক, চুঙাজানবাসী ৰাইজৰ এটা দীৰ্ঘদিনীয়া সমস্যা সমাধান হ'ব। তথাপিও আমি ৰজাঘৰলৈ আহ্বান জনাইছোঁ, যিহেতু এতিয়ালৈকে ভালেকেইটা দুৰ্ঘটনা ইয়াত সংঘটিত হৈছে। গতিকে সুদূৰ ভৱিষ্যতে এটা স্থায়ী সমাধানৰ পথ উলিয়াব আৰু চুঙাজানবাসী ৰাইজৰ দুখ দুৰ্গতি নোহোৱা হ'ব। আজি ভিডিঅ'টো ইমানেই আছিল। পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।